নমস্কাৰ মৰম ছাত্ৰ ছাত্ৰীসকল, আহাচোন আজি আমি ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কিছুমান বস্তু চাওঁ দেই। তোমালোকে চাবা, এইটো চোৱা, এই টেমাটো দেখিবলৈ খুব ধুনীয়া। এইটো চাবা, এইটো এই কলমটো ৰঙা, আৰু এই লিপষ্টিকটো দেখিবলৈও ধুনীয়া। এতিয়া আহাচোন আমি কি গম পালোঁ, লিপষ্টিকটো দেখিবলৈ ধুনীয়া, টেমাটো দেখিবলৈ ধুনীয়া, এইটো ৰঙা। তো ইয়াৰ এই ধুনীয়া ৰঙা, টেমাটো ধুনীয়া, এই শব্দবোৰ আচলতেনো কি, এই শব্দবোৰক আমি কি বুলি কওঁ? আহা আজি আমি সেই বিষয়ে আলোচনা কৰোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে অনুমান কৰিব পাৰিছাই হয়তো আজি আমি আলোচনা কৰিম বিশেষণ পদৰ বিষয়ে। ঠিক আছে, এতিয়া আজি আমি আজিৰ বিষয়টো আৰম্ভ কৰোঁ। আহা, বিশেষণ পদ, যি পদে আন পদৰ দুখ, গুণ, অৱস্থা, পৰিমাণ আদি বুজায় তাক বিশেষণ পদ বোলে। যেনে অলপ আগতে মই কৈছিলোঁ, টেমাটো ধুনীয়া, ইয়াৰে এই ধুনীয়া শব্দটো হ'ব বিশেষণ, বা কলমটো ৰঙা, এই ৰঙা শব্দটো হ'ব বিশেষণ, এই লিপষ্টিকটো ধুনীয়া, ইয়াৰে ধুনীয়া শব্দটো হ'ব বিশেষণ। ঠিক তেনেদৰে ধৰি লোৱা, মানুহজন বগা, সেই বগাটো বিশেষণ, ল'ৰাজন স্বাস্থ্যৱান, স্বাস্থ্যৱান শব্দটো হ'ল বিশেষণ, সৌ চৰাইটো ক'লা, সেই ক'লাটো হ'ব বিশেষণ। এতিয়া চাওঁ আহা, আমি এই বিশেষণ পদক আৰু আমি কি কি ভাগত ভগাব পাৰোঁ। লক্ষণ অনুযায়ী বিশেষণ পদবোৰক আমি তিনিটা ভাগত ভগাব পাৰোঁ। সেই ভাগ তিনিটা হ'ল বিশেষ্য বিশেষণ, বিশেষণীয় বিশেষণ আৰু ক্ৰিয়া বিশেষণ। এতিয়া আমি বিশেষ্য বিশেষণৰ বিষয়ে আলোচনা কৰিম। বিশেষ্য বিশেষণ বুলিলে যি পদে বিশেষ্যৰ দোষ, গুণ বা ভাল বেয়া, সংখ্যা আদি বুজায় তাকেই বিশেষ্য বিশেষণ বুলি কয়। যেনে ধৰি লোৱা, ভাল ল'ৰা, ইয়াৰে ভালটোৱে গুণ বুজাইছে, গতিকে ভাল ভালটো হ'ব বিশেষ্য বিশেষণ। কেঁচা আম, ইয়াৰে কেঁচাটো হ'ব বিশেষ্য বিশেষণ। ঠিক তেনেদৰে ৰঙা কলম, নীলা কলম, যি লোৱা তোমালোকে, সেইবিলাক তোমালোকৰ ওচৰৰ তোমালোকে দেখি থকা বস্তুবিলাক চাবা, তাৰ পৰা তোমালোকে নিজে নিজে বিচাৰি ল'বা কোনটো বিশেষণ পদ। এতিয়া আমি আলোচনা কৰিম বিশেষণ পদৰ দ্বিতীয় ভাগটো। বিশেষণ পদৰ দ্বিতীয় ভাগটো হৈছে বিশেষণীয় বিশেষণ, যি বিশেষণ পদে আন বিশেষণ পদক বিশেষকৈ দেখুৱায়। মানে চাবা, যি বিশেষণ পদে আন এটা বিশেষণ পদক বিশেষকৈ দেখুৱাব, সেইটোক আমি কি ক'ম, বিশেষণীয় বিশেষণ। মানে বিশেষণ পদ এটাক আৰু বিশেষকৈ বুজায়। যেনেকুৱা ধৰি লোৱা, বৰ নম্ৰ ল'ৰা, নম্ৰটো হ'ল বিশেষণ, কিন্তু এই বিশেষণ শব্দটোক আকৌ বিশেষকৈ বুজাইছে কি, বৰ নম্ৰ ল'ৰা। যেনেকুৱা ধৰি লোৱা আৰু, ঢকঢকীয়া বগা ছোৱালী, মানে কি, বগা ছোৱালী বুলি ক'লেও হৈ যায়, কিন্তু কৈছে কি, ঢকঢকীয়া বগা ছোৱালী। তো তাত কি, ঢকঢকীয়া শব্দটো হৈছে বিশেষণীয় বিশেষণ। আৰু ঠিক তেনেদৰে ল'ৰা, অতি ভাল ল'ৰা, ইয়াৰে অতি হ'ব বিশেষণীয় বিশেষণ। এতিয়া আমি আলোচনা কৰিম বিশেষণ পদৰ তৃতীয় ভাগটো। বিশেষণৰ তৃতীয় ভাগটো হৈছে ক্ৰিয়া বিশেষণ। ইয়াৰে সূত্ৰটো আমি চাই ল'ম, যি বিশেষণ পদে ক্ৰিয়াৰ অৱস্থা, দোষ, গুণ আদি বুজায় তাক ক্ৰিয়া বিশেষণ বোলে। যেনে ধীরে ধীরে লিখিবা, লাহে লাহে যোৱা, ভালকৈ ধৰা ইত্যাদি, ইয়াৰ
এই চেণ্টেন্সবিলাকত বা এই বাক্যবিলাকত আমি কি দেখিছোঁ, বিশেষণ পদটোৱে ক্ৰিয়াৰ বিশেষ এটা অৱস্থা বা দোষ বা গুণক বুজাইছে। সেয়েহে এইটো পদক আমি কি বুলি ক'ম, ক্ৰিয়া বিশেষণ পদ বুলি ক'ম। আৰু এটা কথা চোৱা, আজিৰ এই ভিডিঅ'টোত মই কোৱা কথাখিনিৰ লগত দুই এটা সূত্ৰত উদাহৰণটো অকণমান বেলেগকৈ দেখা পাইছা তোমালোকে, বা মই কোৱাটোৰ লগত এটা দুটা উদাহৰণ মিলা নাই। তো এইটো নহয় যে কোনোবাটো ভুল, আচলতে দুয়োটাই শুদ্ধ হয়। তোমালোকে বেছিকৈ বুজি পাবা বুলিয়েই বা বুজাত ক্লিয়াৰ হওক বুলিয়েই মই তেনেকুৱাকৈ দিছোঁ। আশা কৰোঁ তোমালোকে ভালদৰে পঢ়ি যাবা। ধন্যবাদ।